নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই তোমালোকক পঢ়াব গৈ আছোঁ কাইণ্ডনেছ লেচন নম্বৰ 4। এই লেচনটো মই তোমালোকক কুৱেশ্যন এনচাৰখিনি দি দিছোঁ, কিন্তু মই এই ভিডিঅ'ৰ জৰিয়তে তোমালোকক এই লেচনৰ অসমীয়া অনুবাদখিনি দিবলৈ চেষ্টা কৰিছোঁ। আহাচোন ছাত্ৰ-ছাত্ৰীসকল, আমি চাওঁ যে এই পাঠটোৰ বিষয়ে কি কৈছে, পাঠটোত কিহৰ কথা কৈ আছে, এইটো আমি সকলোৱে পঢ়ি পেলাই চাওঁচোন। ঠিক আছে, আহাচোন চাওঁ। পাঠটোৰ নাম হৈছে কি কাইণ্ডনেছ। কাইণ্ডনেছ মানে হৈছে কি মৰম। কাইণ্ডনেছ মানে কি? কাইণ্ডনেছ মানে হৈছে মৰম। তো ইয়াত কৈছে চোৱা, তোমালোকক কৈছে ডু ইউ হেভ পিপল কামিং টু ইয়'ৰ হাউচ টু চেল ডিফাৰেণ্ট থিং। মানে তোমালোকে কি দেখিছানে, মানে তোমালোকৰ মানে ঘৰত বিভিন্ন ধৰণৰ বস্তু বিক্ৰী কৰিবলৈ আহেনে? ঠিক আছে, ইন গ্ৰুপ শ্বেয়াৰ ইয়'ৰ এক্সপিৰিয়েঞ্চ অফ হাউ ইউ ফিল এবাউট ছাচ পিপল। আৰু কৈ আছে যে তুমি সকলোৱে সমনীয়াৰ লগত দলগত হৈ নিজৰ এই এক্সপিৰিয়েঞ্চখিনি তোমালোকে সকলোৱে শ্বেয়াৰ কৰা। ডু ইউ অফাৰ দেম টি। আৰু মানে কৈ আছে যে মানে চাহ খাব নেকি, এনেকৈ সুধিব দিছে। ঠিক আছে, তাৰপিছত চোৱা তোমালোকে কি কৈছে যে হেয়াৰ ইজ এ ষ্টৰি এবাউট এ ফেমিলি হু ৱাজ ভিজিটেড বাই 2 কাশ্মীৰী ভেণ্ডাৰ্ছ এণ্ড হোৱাট হেপেন বিটুইন দেম। আৰু ইয়াতে তোমালোকে এটা কাশ্মীৰী ভেণ্ডাৰ্ছৰ ওপৰত এটা তোমালোকে ষ্টৰি পাবা। ঠিক আছে, যিটো ষ্টৰিত কি হৈছে, কাশ্মীৰীত দুজন ভেণ্ডাৰ্ছৰ কথা, বিক্ৰেতাৰ কথা কোৱা হৈছে। আৰু কি হৈছিলে সেই ঘটনাটোৱে আমি এই পাঠটোত পঢ়িম। এতিয়া আহাচোন ছাত্ৰ-ছাত্ৰীসকল, আমি চাওঁ যে এই পাঠটোত কি দিছে। এইটো চোৱা, তোমালোকক এই পিকচাৰটোৰ জৰিয়তে বুজাব বিচাৰিছে। দেখিছানে, এজন বিক্ৰেতা, তেওঁ কাশ্মীৰী শ্বল দেখাই আছে মানুহক। দেখিছানে, এই চিনাৰীটো চাই তোমালোকে বুজিব পাৰিছা যে দুজন কাশ্মীৰী ভেণ্ডাৰ্ছ, দুজন বিক্ৰেতা আহিছে। তো কেনেকৈ তেওঁলোকে মানে বস্তু ভেণ্ডাৰ্ছৰ অৰ্থ হৈছে মানে বেচোঁতা। ঠিক আছে, ভেণ্ডাৰ্ছ মানে হৈছে কি বেচোঁতা। সেই বেচোঁতাসকলে কিভাৱে নিজৰ সামগ্ৰীসমূহ বেচিবলৈ আহিছে সেইটো ইয়াত তোমালোকক দেখাব বিচাৰিছে। এতিয়া চোৱা কি কৈছে, এভৰি ইয়াৰ ৱেন দ্য ৰেইনি ছিজন কামছ টু এণ্ড উইণ্টাৰ ইজ এবাউট টু বিগিন, Kashmiri vendors arrive at the city. They travel around the city to sell their handcrafted shawls, purses, blankets, and even crafts. It is a hard life for these vendors. তাৰপিছত কি কৈছে চোৱা, their hardship does not end what their long journey from Kashmir to the city. In fact, it is just the beginning. They stay at cheap hotels and roam around the city streets all day. They are bent with the load and on their backs, shouting their where they look for buyers. ইয়াত কি কৈছে যে প্ৰতি বছৰ বাৰিষা কালত শেষত শীত আহিব ধৰোঁতেই কাশ্মীৰৰ বেচোঁতাসকল চহৰত উপস্থিত হয়হি। তেওঁলোকে হাতে বোৱা চাদৰ, তাৰপিছত ধন ৰখা মোনা, কম্বল, আনকি কাৰ্পেটো বিক্ৰী কৰিবলৈ চহৰৰ চাৰিওফালে ঘূৰি ফুৰে। এই বেচোঁতাসকলৰ জীৱন বৰ কষ্টকৰ। তাৰপিছত কৈছে যে এই বেচোঁতাসকলৰ তেওঁৰ কষ্ট কাশ্মীৰৰ পৰা চহৰলৈ কৰা দীঘলী ভ্ৰমণতে শেষ নহয়। আচলতে আৰম্ভণিতে সিহঁত সস্তীয়া হোটেলত থাকে আৰু চহৰৰ বাটে বাটে দিনটো ঘূৰি ফুৰে। পীঠৰ পূজাত সিহঁতে বেকা হৈ যায়। মানে পীঠত যি এই হেৰিটো থাকে নহয়, টোপোলাটো, এইটো ইমান গধুৰ হয়, যিটো কাৰণে সিহঁতে কি হয়, বেকা হৈ যায়। কিনোতা বিচাৰি সিহঁতৰ সামগ্ৰীৰ বাবে চিঞৰে। আৰু সিহঁতে কি কৰে, বস্তু, এতিয়া তোমালোকে চাবাচোন, কিছুমান ফেৰীৱালা যদি আহে, তেওঁলোকে কি কৰে, কিনাৰ বস্তু কিনিব নেকি, সেইকাৰণে যেনেকুৱা শাক-পাচলিসকলে পাচলি লাগিব নেকি চিঞৰি থাকেনে নাই, তেনেকুৱাই এই কাশ্মীৰী ভেণ্ডাৰ্ছসকলেও নিজৰ সামগ্ৰীসমূহ কোনোবাই কিনিব নেকি, সেইটো কাৰণে তেওঁলোকে কি কৰে, চিঞৰি থাকে। ঠিক আছে, বুজি পাইছেতো? এতিয়া নেক্সট পেৰাগ্ৰাফটো চোৱা, কি কৈছে, I would have never known all this if it were not for a chance meeting with a
couple of Kashmiri vendors at my brother-in-law. তাৰপিছত চান্স মানে কৈছে কি সুযোগ, আৰু নেভাৰ মানে কি কেতিয়াও নহয়, আৰু মিট মানে কি লগ পোৱা, কাপল মানে কি এহাল, আৰু brother-in-law মানে কি brother-in-law মানে হৈছে ভিনী। ঠিক আছে, তো ইয়াতে কি কৈছে যে তেওঁ কৈ আছে যে মই এইবোৰ একো নাজানিলোহেঁতেন যদিহে মই ভিনদেউৰ ঘৰত এহাল কাশ্মীৰী বেচোঁতাক লগ নাপালোহেঁতেন। ঠিক আছে, we are seated in my brother-in-law's veranda when two Kashmiri vendors who look like father and son came in. কৈ আছে যে আমি ভিনদেউৰ বাৰান্দাত বহি থাকোঁতে দুজন কাশ্মীৰো বেচোঁতা দেখাত বাপেক পুতেক সোমাই আহিল। ঠিক আছে, তাৰপিছত কৈছে দ্য younger man carried a bundle on his back while the other কি কৈছে চোৱা, other frail মানে হৈছে দুৰ্বল আৰু। ঠিক আছে, and all call attention to their words in sufficiently loud voice. Kashmiri shawls মানে তেওঁ চিঞৰি আন এজনে কৈ আছে। তো কি কৈছে যে সৰুজনীয়ে পিঠিত এটা টোপোলা কঢ়িয়াইছিল, আৰু ডাঙৰজন আৰু দুৰ্বল আৰু বুঢ়া তেওঁ যথেষ্ট ডাঙৰ মাতেৰে কাশ্মীৰ শ্বল বুলি চিঞৰিছিল। ঠিক আছে, নেক্সট কি কৈছে চোৱা, I was surprised when my brother-in-law called the vendors in. ভিনদেউৱে বেচোঁতা দুজনক ভিতৰলৈ মাতি অনাত মই আচৰিত হৈছিলোঁ। ঠিক আছে, আচৰিত হৈছিলোঁ, ছাৰপ্ৰাইজ মানে কি আচৰিত হোৱা। I was sure that he needed nothing for them, but তাৰপিছত মই নিশ্চিত যে তেওঁ একোকে নালাগে, মানে তেওঁ কৈ আছে যে তেওঁ নিশ্চিত আছিল যে তেওঁৰ ভিনদেউৰ কিন্তু একোকে নালাগে। বাট মানে হৈছে কি কিন্তু, my brother-in-law suddenly called out to his wife and asked her to serve the visitors something to eat since they would be hungry. তেওঁৰ ঘৈণীয়েকক মোৰ বাইদেউ, তেওঁৰ ঘৈণীয়েকক মানে এই মানে যিজন কথাটো কৈ আছে এই গল্পটোত ধৰি লোৱা লেখকৰ আৰু বাইদেউ আৰু মোৰ বাইদেউ পাকঘৰত চাহ বনোৱাত ব্যস্ত আছিল। তেওঁ জানে যে গিৰিয়েকে একোকে নিকিনে। ঠিক আছে, তো গিৰিয়েকে একোকে নিকিনেটো জানেই। তাৰপিছত she quickly brought some food into the veranda. The vendors hesitated initially but agreed to eat when my brother-in-law insisted. After a hearty meal they left, promising to bring better things next year. আৰু যেতিয়া ভিনদেউৱে মোক কিবা কিনিবলৈ ক'লে মই বিনম্ৰভাৱে মোক একো নালাগে বুলি ক'লোঁ। তেওঁ তেতিয়াই সিহঁতৰ সৈতে কথা পাতিবলৈ ধৰিলে, সিহঁতৰ পৰিয়াল আৰু গাঁৱৰ ঘৰৰ কথা সুধিলে। বুজিছানে, ইমানখিনি হ'ল এইটো। তাৰপিছত নেক্সট শুনা কি কৈছে, as they narrated the details of their different lives, I felt sad and guilty at being a party such behavior. But my brother-in-law suddenly called out to his wife and asked her to serve the visitors something to eat since they would be hungry. She quickly brought some food into the veranda. The vendors hesitated initially but agreed to eat when my brother-in-law insisted. After a hearty meal they left, promising to bring better things next year. ইয়াত যে কৈছে as they narrated the details of their different lives, I felt sad and guilty and being a party to such behavior. But my brother-in-law suddenly called out to his wife and asked her to serve the visitors something to eat. আৰু ইয়াত মানে কৈ আছে যে তেওঁলোকৰ বিভিন্ন ধৰণৰ জীৱন বৰ্ণনা কৰোঁতে মোৰ বেজাৰ লাগিছিল আৰু দুখী অনুভৱ হৈছিল এনে ব্যৱহাৰৰ এটা পক্ষ হোৱা কিন্তু মোৰ ভিনদেউৱে হঠাৎ তেওঁৰ ঘৈণীয়েকক মাতি পঠালে আৰু অভাগ্যত সকলৰ কিবা খোৱা বস্তু দিবলৈ ক'লে, কাৰণ তেওঁলোকৰ ভোক লাগিছিল। ঠিক আছে, তাৰপিছত কি কৈছে চোৱা, she quickly brought some food into the veranda.
আৰু তেওঁ ততালিকে কিছু খাদ্য বাৰান্দালৈ লৈ আহিল। কুইকলি মানে ততালিকে কিবা খোৱা বাৰান্দাত লৈ আহিল। The vendors hesitated initially but agreed to eat when my brother-in-law insisted after মানে কৈ আছে যে কিন্তু ভিনদেউৱে জোৰ দিয়াৰ বাবে অভাগ্যত সকলোৱে প্ৰথমে সংকোচ কৰিলে, কিন্তু ভিনদেউৱে জোৰ দিয়াৰ বাবে তেওঁলোক যাবলৈ সন্মত হ'ল। ঋদ্ধ আহাৰৰ পিছত তেওঁলোকে অহা বছৰৰ আৰু ভাল বস্তু আনিব বুলি প্ৰতিশ্ৰুতি দি গুচি গ'ল। তাৰপিছত কৈছে যে আফটাৰ এ হাৰ্টি মিল দে লেফ্ট প্ৰমিছ কৰিছে টু ব্ৰিং বেটাৰ থিংছ নেক্সট ইয়াৰত আৰু ভাল বস্তু আনিব বুলি প্ৰতিশ্ৰুতি দি গুচি গ'ল। ঠিক আছে, তাৰপিছত এতিয়া কি চোৱা, কৈছে যে ইট ৱাজ দেন ডেট মাই ব্ৰাদাৰ ইন ল স্প'ক টু মি। তাৰপিছত ভিনদেউৱে মোৰ সৈতে কথা পাতিবলৈ ধৰিলে। I am well aware of the hardship faced by these Kashmiri vendors. মই তেওঁৰ পিনে বিস্মিত হৈ চাওঁতে তেওঁ ক'লে, মই কাশ্মীৰৰ বেপাৰীসকলৰ কষ্ট বুজি পাওঁ। ঠিক আছে, বুজি পাওঁ। They still look him he said, as I looked at his still confused. They eat in the morning and spend the rest of the day roaming around the city on foot, hungry and thirsty. When I saw them, I wanted to offer them food, but they have their pride. They would never accept anything unless তো কৈ আছে যে সিহঁতে পুৱা খায় আৰু বাকী দিনটো চহৰখন খোজকাঢ়ি কটায়। ভোকাতুৰ আৰু পিয়াতুৰ অৱস্থায় পিয়াহ লাগি থাকে, ভোক লাগি থাকে, তথাপিও বস্তু বিচিবৰ কাৰণে কি কৰে, ঘূৰি থাকে। সিহঁতক দেখা পালে খুৱাব মন যায়, কিন্তু সিহঁতৰ গৰ্ব আছে, সিহঁতে কেতিয়াও গ্ৰহণ নকৰে যেতিয়ালৈ মই সিহঁতৰ বস্তুৰ প্ৰতি আগ্ৰহ দেখুওৱাৰ ভাও জোৰা নাছিলোঁ। সেয়ে মই দেখাত অপৰিকল্পিতভাৱে খাদ্য আগবঢ়াইছিলোঁ। ঠিক আছে, বুজি পাইছেতো? সেইটোৱেই তোমালোকক বিচাৰিছে। এই পাঠটোৰ জৰিয়তে বুজাব বিচাৰিছে যে এই যে বিক্ৰেতাসকল যে আহে, এওঁলোক কিন্তু বহুত কষ্ট কৰি গোটেই দিনটো ভোকে পিয়াহে লঘোণে থাকি আমাৰ কাৰণে বস্তু লৈ ফুৰি থাকে আৰু তেওঁলোকৰ নিজৰ পৰিয়ালটোক পোহপাল দিবৰ কাৰণে ইমান কষ্ট কৰে, দেখিছেনে? তো কেতিয়াবা আমি এই মানুহবিলাককো সহায় কৰিব পাৰোঁ এনেধৰণে। বুজি পাইছা? সেইটোৱেই তোমালোকক ইয়াত বুজাব বিচাৰিছে। এতিয়া বুজি পাইছেনে ছাত্ৰ ছাত্ৰীসকল? কুৱেশ্যন এনচাৰকেইটাতো দিয়াই আছে, তোমালোকে প্লেলিষ্টত গৈ ভিডিঅ'ৰ পৰা কুৱেশ্যন এনচাৰখিনি লিখি ল'বা আৰু এইটোৰ অসমীয়া অনুবাদখিনি মই তোমালোকক ধুনীয়াকৈ বুজাই দিলোঁ। এইটো মানে বুজাব বিচাৰিছে যে মানুহক কি ধৰণে আমি উপকাৰ কৰিব পাৰোঁ। ঠিক আছে, যদি তোমালোকক পাঠটো শুনি পেলাই বুজি পেলাই ভাল লাগিছে তেতিয়াহ'লে তলত এটা কমেণ্ট ছেকশ্যনত জনাই দিবা। যদি তোমালোকে নিজে নোৱাৰা তেতিয়াহ'লে ডাঙৰ মানুহৰ সহায় লৈ ক'বা তলত এটা কমেণ্ট লিখি দিবলৈ। আৰু যদি নতুন কিবা জানিব বিচাৰিছে সেইটোও তোমালোকে ক'ব পাৰা। ঠিক আছে, সকলোৱে সুস্থ থাকিবা, ভালে থাকিবা, এইটোৱেই কামনা কৰোঁ। থেংক ইউ। আকৌ নতুন এটা ভিডিঅ' তোমালোকক লগ পাম।